দুটা সংবাদৰ হৈতে মই পাপৰি বাৰানসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মনোনয়ন দাখিল কৰিলে বাৰানসীত মনোনয়ন দাখিল পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে মঙলবাৰে পুৱাই কাখীৰ দশৱা স্বমেধ ঘাটত গংগা পূজা অৰ্চনা কৰে গংগা পূজাৰ পাছত কাল ভৈৰৱ মন্দিৰত পূজা অৰ্চনাৰ অন্তত প্ৰধানমন্ত্ৰী মোদীয়ে দাখিল কৰিলে মনোনয়ন প্ৰধানমন্ত্ৰী মোদী মনোনয়ন দাখিল পৰ্বত কিবা গৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ লগতে উপস্থিত থাকে 12 গৰাকী মুখ্যমন্ত্ৰী উপস্থিত থাকে অসমৰ কৃষি মন্ত্ৰী অতুল বৰা প্ৰধানমন্ত্ৰী মোদী মনোনয়ন দাখিলৰ পাছত বাৰানসীৰ ড্ৰাগছ কনভেনশ্যন চেণ্টাৰত বহুকেইগৰাকী গণ্যমান্য ব্যক্তিৰ সৈতে বাৰ্তালাপত মিলিত হয় মনোনয়ন দাখিল পৰ্বৰ পাছত মঙলবাৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে ঝাৰখণ্ডত নিৰ্বাচনী প্ৰচাৰতো ভাগ লয় প্ৰধানমন্ত্ৰী মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰা বাৰানসী সমষ্টিত 1 জুনত তথা সপ্তম পৰ্যায়ত ভোট গ্ৰহণ হ'ব 2014 আৰু 2019 চনত উত্তৰ প্ৰদেশৰ বাৰানসী সমষ্টিৰ পৰাই প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে এক লোকসভা নিৰ্বাচনক লৈ প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্ত কৰিলে নিজৰ মনৰ ভাৱ দেশৰ ইমূৰৰ পৰা সিমূৰলৈ নিৰ্বাচনৰ প্ৰচাৰ চলাই ব্যক্ত কৰিলে দেশৰ নিৰ্বাচনৰ অভিজ্ঞতাৰ কথা এই নিৰ্বাচন কেৱল মোদীৰ নিৰ্বাচন নহয় 140 কোটি দেশবাসীয়ে এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে বুলি মন্তব্য প্ৰধানমন্ত্ৰী পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হলে এবাৰ কি কামক অগ্ৰাধিকাৰ দিব মোদীয়ে কেনেকৈ আগবঢ়াই নিব দেশৰ জনতাই আজি মোদীৰ সৈতে সংযোগ হৈছে স্বাধীনতাৰ পিছত দেশে যিখিনি নাপালে তাৰে পূৰ্ণতা দিয়াৰ সদায় চেষ্টা কৰি আহিছে বিজেপি চৰকাৰে নিউজ 18ৰ হোৱা সাক্ষাৎকাৰত আবেগিক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কভিডৰ পৰা সময়খিনিৰ কথা ৰোমন্থন কৰি দুখীয়াৰ ঘৰত চৌকা জ্বলালেকে মোদীয়ে নিৰন্তৰ কৈ গল বহু কথা বিৰোধীয়ে প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে অনাকত্বপাতী অভিযোগত দিলেও প্ৰত্যুত্তৰ চলিত লোকসভা নিৰ্বাচনৰ মাজতে বিৰোধীৰ তীব্র যুক্তিৰে থকা সৰকা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে সংকল্প আৰু সমালোচনাৰ মাজত বৃহৎ পাৰ্থক্য আছে যিয়ে সংকল্প লৈ দেশৰ বাবে আগবাঢ়ি আহিছে তেওঁ কেতিয়াও সমালোচনাই লৰাব নোৱাৰে বুলি কলে প্ৰধানমন্ত্ৰীয়ে মঙলবাৰে মনোনয়ন দাখিল কৰিলে বলিউডৰ অভিনেত্ৰী তথা হিমাচলৰ মান্দি সমষ্টিৰ বিজেপি পাৰ্টী কংগনা ৰাণাৱতে বিশাল সমদলেৰে কংগনা ৰাণাৱতে ভাগ লৈছে মনোনয়ন যাত্ৰাত মনোনয়ন দাখিলৰ পূৰ্বে কংগনাই কলে মান্দিৰ জনতাৰ মৰমে মোক আজি এই পৰ্যায়লৈ আনিলে ওড়িশাৰ ভুৱনেশ্বৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি পাৰ্টীৰ হৈ বিশাল নিৰ্বাচনী সভাত অংশ লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভুৱনেশ্বৰত বিশেষ সম্পৰ্ক অভিযান চলাইছে বিজেপিয়ে দুৰ্নীতিগ্ৰস্ত অভিযন্তা জয়ন্ত গোস্বামীৰ বিৰুদ্ধে লোৱা হৈছে বিভাগীয় ব্যৱস্থা বিভাগীয়ভাৱে নিলম্বন কৰা হ'ব জয়ন্ত গোস্বামী জয়ন্ত গোস্বামীৰ সম্পত্তি কৰা হ'ব তদন্ত মঙলবাৰে সংবাদমেলত এই মন্তব্য বিভাগীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ভোজকুৰ জয়ন্ত গোস্বামীৰ লগতে আন 2-4 জন লোকৰ বিৰুদ্ধেও আছে অভিযোগ দুৰ্নীতিত সাঙুৰ খোৱা আন লোকৰ বিৰুদ্ধেও ব্যৱস্থা লোৱাৰ হুংকাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ আইনৰ সুৰুঙাৰ বাবে বহুতে সাৰি যায় কিন্তু দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব চৰকাৰ জল জীৱন মিছনৰ ঠিকা আবণ্টনৰ নামত বহু ঠিকাদাৰৰ পৰা জয়ন্ত গোস্বামীয়ে উৎকোচ লৈছিল দুৰ্নীতি নিবাৰকৰ তদন্তত পোহৰলৈ আহিছে দুৰ্নীতিগ্ৰস্ত জয়ন্ত গোস্বামীৰ কলা অধ্যায় জয়ন্ত গোস্বামীৰ আয় বহিৰ্ভূত সম্পত্তি সন্দৰ্ভত ৰাজহ বিভাগলৈ দুৰ্নীতি নিবাৰকে পত্ৰ প্ৰেৰণ কৰিছে ৰাজহ বিভাগৰ তথ্য পোৱাৰ পিছতে চৰকাৰক দিব প্ৰতিবেদন লগতে চৰকাৰৰ অনুমতি পালে জয়ন্তৰ বিৰুদ্ধে আয় বহিৰ্ভূত সম্পত্তিৰ আন এক গোচৰ ৰুজু কৰিব দুৰ্নীতি নিবাৰকে গুৱাহাটীত গ্ৰেপ্তাৰ হোৱা আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যক আৰক্ষীৰ বিশেষ শাখাই জেৰা চলাই আছে আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য চোৰাংচোৱাৰ মষ্ট ৱান্টেডৰ তালিকাত আছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়া অসম আৰক্ষীৰ চোৰাংচোৱাৰ অভিযানত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰে আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যক গুজৰাটৰ পৰা দ্বাৰকা এক্সপ্ৰেছযোগে অসমৰ শিলচৰ হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছিল 2 সন্ত্ৰাসবাদীয়ে গুজৰাটত আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্য কৰিছিল মাছ আৰু কাপোৰৰ ব্যৱসায় ব্যৱসায়ীৰ ৰূপত গুজৰাটত বাহৰ পাতিয়েই সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই আহিছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়াই পূৰ্বে অসমত চলা অভিযানৰ পিছতে পলাই আছিলে আনচাৰুল্লাহ বাংলা টীমৰ 2 দুৰ্ধৰ্ষ সদস্য গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা 2 সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অসম আৰক্ষীৰ বিশেষ শাখাত ৰজোৱা হৈছিল গোচৰ শেহতীয়া তথ্যৰ ভিত্তিত গুজৰাট আৰক্ষীৰ সহায় বিচাৰি তদন্ত আৰম্ভ কৰিব অসম আৰক্ষীয়ে ইতিমধ্যে 01/2024 নম্বৰৰ গোচৰ 2 অব্যাহত ৰাখিছে মাৰাথন জেৰা মঙলবাৰে বিয়লি কামৰূপ মহানগৰ চিজেম আদালতত হাজিৰ কৰাব 2 এ পি টি সদস্যক গুৱাহাটী ৰেল ষ্টেচনত গ্ৰেপ্তাৰ হোৱা আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যৰ ঘৰ হৈছে বাংলাদেশত ধৃত বাহাৰ মিয়াৰ ঘৰ ব্ৰাহ্মণবাৰী জিলাত আৰু ৰাছেল মিয়াৰ ঘৰ ঢাকাত এই কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল 2 সন্ত্ৰাসবাদী বাহাৰ মিয়া আৰু ৰাছেল মিয়াই ইছলামিক সন্ত্ৰাসবাদী সংগঠন আল কায়দাৰ এটা শাখা তথা ইছলামিক জেহাদী সংগঠন এ কিউ আই এছ কিশোৰী নিৰ্যাতনৰ অভিযোগত গ্ৰেপ্তাৰ আৰক্ষী কনষ্টেবল দক্ষিণ শালমৰা ফকীৰগঞ্জৰ পৰা গ্ৰেপ্তাৰ কনষ্টেবল আৰোহণ ফুকন যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কনষ্টেবল আৰোহণ ফুকনক মৰাণৰ পৰা সন্ধানহীন কিশোৰী কেৰেলাত উদ্ধাৰ 10 এপ্ৰিলৰ পৰা সন্ধানহীন হৈ আছে 16 বছৰীয়া কিশোৰীগৰাকী আৰু এই সন্দৰ্ভত মৰাণ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে মৰাণ আৰক্ষীয়ে অনুসন্ধান চলাই কেৰেলাৰ পৰা উদ্ধাৰ কৰে কিশোৰীগৰাকী
নামনিং থানার এএসআই ভারতী বড়াক রিজার্ভ ক্লোজ আরক্ষী অধীক্ষকৰ 15,000 টকা উৎকোচ লৈ হাতে লোতে গ্রেপ্তার হৈছিল এএসআই ভারতী বড়া বিষ্ণু শর্মা নামৰ গাঁওরক্ষী বাহিনীৰ এজন লোকক আটক কৰি জেৰা চলাই আৰক্ষী ঘটনাক লৈ নামনিঙত তীব্র সংস্কৃতিৰ সৃষ্টি গোলাঘাট আৰক্ষী ড্ৰাগছ বিৰোধী অভিযানত বাহত আছে সোমবাৰে নিশা গোলাঘাটৰ 39 নং ৰাষ্ট্ৰ ঘাইপথত ড্ৰাগছ সহ তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে ডিমাপুৰৰ পৰা প্ৰায় 5 লক্ষাধিক টকাৰ ড্ৰাগছ দুখন বাহনত সৰবৰাহ কৰি গোলাঘাট অভিমুখে গৈ থকা অৱস্থাত আৰক্ষীয়ে তিনি সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে নুমলীগড়া 37 নং ৰাষ্ট্ৰ ঘাইপথত নৈশ বাছত দুৰ্বৃত্তৰ আক্ৰমণ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখে এ আৰ ছুপাৰ নামৰ বাছখনলৈ শিলগুটি নিক্ষেপ কৰে কোনো দুৰ্বৃত্তই বাছখনৰ এখন গ্লাছ ভাঙি সম্পূৰ্ণৰূপে ভাঙি যায় নিশা প্ৰায় 2 বজাত এই ঘটনাটো সংঘটিত হয় আৰু এই বাছখনত জনপ্ৰিয় ইউটিউবাৰ ভূষণ পাঠকো আছিল বহিৰাজ্যৰ পুনৰ সন্ধানহীন অসমৰ যুৱক কৰ্মসূত্ৰে বহিৰাজ্যলৈ ৰেলেৰে যোৱাৰ পথৰ প্ৰায় নিৰুতে কচুৱাৰ মজিবুৰ ৰহমান নামৰ যুৱকজন শুকুৰবাৰী কেৰালালৈ ৰেলেৰে যোৱাৰ সময়তে মধ্যপ্ৰদেশৰ প্ৰায় নিৰুতে হয় মজিবুৰ ৰহমান বাহাপুৰা 1 নং কাঠপাৰাৰ এটা মৌ খুঁটিৰ পৰা 43টা মৌ চুৰি হৈছে 44টা মৌ চুৰি হোৱাৰ পিছতে ভুক্তভোগী পৰিয়ালকেইটাই নিজাকৈ অনুসন্ধান চলাই 35টা মৌ শিৱসাগৰ দৰিকাপাৰা সমীপৰ পৰা উদ্ধাৰ কৰিছে যদিও এতিয়াও উদ্ধাৰ কৰিব পৰা নাই বাকীকেইটা মৌ অৰ্থেবাৰী চতলাৰ বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ হৈছে চতলাৰ কুখ্যাত ড্ৰাগছ ব্যৱসায়ী আবুল কালাম আজাদৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে 228টা পেকেটৰ পৰা 32,238 নিচাজাতীয় টেবলেট জব্দ কৰে এই নিচাজাতীয় টেবলেটখিনিৰ আনুমানিক মূল্য 3 লক্ষাধিক টকা কেন্দ্ৰীয়বৰৰ বাগৰি আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ড্ৰাগছ সহ এটা সৰবৰাহকাৰীক আটক কৰা হৈছে আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীটো পুথৰী ওপৰডাঙা নবস্তিৰ বাংকাৰ ওৰফে আমিৰ আলী বাইহাটৰ চাৰিআলিত সোণাপুৰ গাঁৱৰ চুৰিকাণ্ড ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে পিছফালৰ পৰা দুৱাৰ ভাঙি সোণৰ আ অলংকাৰৰ লগতে নগদ 2,000 টকা লৈ যায় ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে গোচৰ ৰুজু কৰিছে সামগুৰী ৰকলেণ্ড পাৰ্কৰ সন্মুখত ৰাইজে আবদ্ধ কৰিলে গৰু চুৰিত ব্যৱহৃত এখন টাটা মোবাইল মিনি ট্ৰাক মঙলবাৰে পুৱা এজন স্থানীয় লোকে মিনি ট্ৰাকখন ৰখাই সোধপোচ কৰাত মিনি ট্ৰাকখন এৰি পলায়ন কৰে দুজনকৈ সন্দেহজনক যুৱকে পঞ্জাৱৰ বৰহোলা গৰাজানৰ মালথালি ধান নামৰ এগৰাকী যুৱক ইমানক সৰবৰাহৰ কবলৰ পৰা সন্দেহ ঘৰৰ পৰা চাকৰি দিয়াৰ প্ৰলোভনেৰে অহিমা কান্দোলানা নামৰ এগৰাকী মহিলাই যুৱতীগৰাকীক লৈ যোৱাৰ অভিযোগ মাতৃ এই সন্দৰ্ভত বৰহোলা আৰক্ষীক অভিযোগ দিয়াৰ পাছতো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ তামাৰহাটৰ আলোকঝাৰিত মৰাল পুলিচৰ ঘটনা গৰু চোৰৰ সন্দেহত উত্তৰ কাছখানাৰ গাঁৱৰ শাহলাম শেখ নামৰ যুৱকজনক হাত ভৰি বান্ধি নিৰ্মমভাৱে প্ৰহাৰ কৰা হয় মুমূৰ্ষ অৱস্থাত পাগলাহাট আৰক্ষী উদ্ধাৰ কৰা যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় অতিৰিক্ত আয়ুক্তৰ চহী জাল কৰি গ্ৰেপ্তাৰ হ'ল অধিবক্তা বজালীত সংঘটিত হৈছে এই ঘটনা বজালী ন্যায়িক আদালতত কৰ্মৰত অধিবক্তা প্ৰীতম দেৱ চৌধুৰীয়ে জাল কৰিছিল চহী বজালীৰ অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ চহী জাল কৰাৰ কথা ধৰা পৰাৰ পাছতে দাখিল কৰে এজাহাৰ আদালতৰ এখন শপতনামাত অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ চহী জাল কৰিছিল এই সম্পৰ্কত দণ্ডাধীশ গৌৰৱ শেখৰ দাসে দাখিল কৰা এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে অধিবক্তা প্ৰীতম দেৱ কোঁৱৰ গ্ৰেপ্তাৰৰ পিছতে বজালী ন্যায়িক আদালতত হাজিৰ কৰায় অধিবক্তাগৰাকীক মহানগৰীৰ স্কুল বাছৰ বিৰুদ্ধে চলিল পৰিবহণ বিভাগৰ অভিযান মঙলবাৰে গণেশগুৰিত পৰিবহণ বিভাগে চলোৱা অভিযানত জব্দ কৰিছে 16খন স্কুল বাছ জব্দ কৰা 16খন স্কুল বাছৰে 10খনৰ শ্ৰীমন্ত শংকৰদেৱ একাডেমী জব্দ কৰা স্কুল বাছত নাছিল শিক্ষাৰ্থীৰ পৰ্যাপ্ত সুবিধা বঙাইগাঁৱৰ পঞ্চপুৰ এম এছ স্কুলত শিক্ষকৰ অমানৱীয় কাণ্ড তিনি ছাত্ৰক হাতীবাৰ কাণত ধৰি উঠা বহা কৰে শিক্ষকে শিক্ষকৰ বিৰুদ্ধে ছাত্ৰক চৰ পূব আৰু ডিঙিত ধৰি চেপা দিয়াৰ অভিযোগ ঘটনা অনুসৰি সোমবাৰে টিফিন বিৰতিৰ সময়ছোৱাত ছাত্ৰ তিনিজনে খেলি থকা অৱস্থাত বাঁহৰ টুকুৰা এটা চিটিকি গৈ শিক্ষক সঞ্জীৱ ৰায়ৰ চাৰিচকীয়া বাহনত পৰে তাতে খৰ্গহস্ত হৈ শিক্ষকজনে তিনি ছাত্ৰক মাৰপিট কৰাৰ লগতে 60 বাৰ কাণত ধৰি উঠা বহা কৰা মঙলবাৰে বিদ্যালয় আৰম্ভ হোৱাৰ পূৰ্বে একাংশ অভিভাৱক তথা ৰাইজ ওলাই আহি বিদ্যালয়ৰ প্ৰৱেশ দুৱাৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ লগতে শিক্ষকজনক জবাবদিহি কৰে শেষত শিক্ষকজনে নিজৰ ভুল স্বীকাৰ কৰি ৰাইজৰ সন্মুখত ক্ষমা বিচাৰে ডিব্ৰুগড়ৰ লাহোৱালত লজ্জাজনক ঘটনা পৰকীয়া প্ৰেমৰ বাবে কন্যা আৰু পত্নীক মাতৃগৃহত এৰি থৈ দ্বিতীয় বিবাহত আবদ্ধ হ'ল শিৱসাগৰৰ নঙলামৰা বকতাৰ লম্পট যুৱক শংকৰ বৰা ডিব্ৰুগড় থাৰ্মেলৰ এটি ভাড়া ঘৰৰ কোঠাত পৰকীয়া কাৰ্য চলাই থাকোঁতে পত্নী ক্ষীৰদা হাতে লোতে ধৰা পেলাইছিল ইতিমধ্যে পূৰ্বৰ পত্নী ক্ষীৰদা দিহিঙীয়াই স্বামী শংকৰ বৰাৰ বিৰুদ্ধে লাহোৱাল থানাত এজাহাৰ দাখিল কৰিছে দ্বিতীয় বিবাহ কৰি পূৰ্ব পত্নী ক্ষীৰদা শংকৰ বৰাই প্ৰাণী মৰা ভাবুকি প্ৰদান কৰাৰ অভিযোগ বতদ্ৰৱা আৰক্ষী জেলত আই পি এল জোৱাৰী বতদ্ৰৱাৰ কোৱাই কটা সত্ৰৰ পৰা গ্ৰেপ্তাৰ কুখ্যাত আই পি এল জোৱাৰী জি আৰুণ
ধৃতটোৰ পৰা জব্দ হৈছে নগদ ধন আৰু এটা মোবাইল ফোন বৰ্তমানে পলাতক ধৃত জিয়ারুলৰ আন সহযোগী দিন দুপৰতে চুৰি কৰিবলৈ আহি ৰাইজৰ হাতত ধৰা পৰিল চোৰ ৰূপহীহাটৰ বৰপেটা গাঁৱৰ সাদ্দাম হুছেইন নামৰ লোকজনৰ ঘৰৰ তলা ভাঙি চোৰে চুৰি কৰিবলৈ লওঁতে গৃহস্থ হাতে লুটিয়ে কৰায়ত্ব কৰি উত্তম মধ্যম কোঠাই ৰব্বুল হুছেইন নামৰ চোৰটো কামৰপুৰ গৰু চোৰৰ বিৰুদ্ধে কয়া আৰক্ষীয়ে চলালে অভিযান আৰক্ষীয়ে খেদি খেদি বিলাসী বাহনসহ আটক কৰিলে পাঁচজনীয়া গৰু চোৰক বাহনখনত এটা চোৰাং গৰুৰ লগতে চুৰি কাৰ্যত ব্যৱহৃত সামগ্ৰীও আছে আজাৰা ডেকাপাৰাত পত্নীক হত্যা কৰা স্বামী গৌতম ৰয় পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত লোৱা হৈছে আৰক্ষীৰ সোধা পোছাত পত্নী হত্যাকাৰী গৌতমৰ স্বীকাৰোক্তিত এই হত্যাকাণ্ডৰ লগত আৰু দুজন জড়িত হৈ আছে গ্ৰেপ্তাৰ হোৱা লোক দুজন বঙাইগাঁৱৰ নোহালগাঁৱৰ মুকুন ৰয় আৰু বকৰ এক নম্বৰ বৰুৱা পথাৰৰ মেহেৰ আলী ওৰফে আব্দুল যোৰহাটত পানী যোগান আঁচনিৰ নামত ভয়ংকৰ অনিয়ম সংঘটিত হোৱাৰ অভিযোগ যোৰহাটৰ চৰকাৰী বিদ্যালয় জল জীৱন মিছনৰ অধীনত ৰূপায়ণ কৰা পানী যোগান আঁচনিৰ নামত তিনিটাকৈ বৰিং আছে যদিও আজিলৈকে তাৰ পৰা পানী নোলাল মঙলদৈ আৰু চিপাঝাৰ সমষ্টিত সংযোগী কাঠৰ দলঙৰ দুৰৱস্থা দলঙৰ শাকতোলা নদীৰ ওপৰত থকা এইখন দলঙেৰে মৰণত শৰণ দি যাতায়াত কৰা শতাধিক লোকে জৰাজীৰ্ণ এই দলংখন নিৰ্মাণৰ বাবে কোনো কাণসাৰ দিয়া নাই বিভাগীয় কৰ্তৃপক্ষই কোকৰাঝাৰত ৰংজালী বৈশাগুৰ অনুষ্ঠানত দেখিবলৈ পোৱা গ'ল অশ্লীল নৃত্য সোমবাৰে ৰংজালী বৈশাগুৰ কাৰ্যসূচীত স্বল্পবসনা যুৱতীয়ে হিন্দী গীতৰ তালে তালে নাচিলে উদ্যাম নৃত্য যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্থানীয় দল সংগঠনে জুলিয়াৰ বালুচৰত বজাৰত বিদ্যুৎ বিভাগৰ কৰ্মকাণ্ডত অতিষ্ঠ গ্ৰাহকৰ প্ৰতিবাদ বিদ্যুৎ সংযোগ নলগোৱা আৰু কৰ্তন হৈ থকা গ্ৰাহকৰ নামত হাজাৰ হাজাৰ টকাৰ বিদ্যুৎ বিল প্ৰেৰণ কৰাক লৈ ক্ষুব্ধ গ্ৰাহকে সাব্যস্ত কৰে প্ৰতিবাদ যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ নতুন পেঞ্চন নীতিৰ পৰা আঁতৰাই ৰখা তথা অৱসৰৰ পিছত কোনো ধৰণৰ সুবিধা লাভ নকৰাক লৈ কে ভি কেৰ কৰ্মচাৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰে এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষক যাৱতীয় পদক্ষেপ গ্ৰহণৰ দাবী ধেমাজি বজাৰত এতিয়া ব্ৰইলাৰ মুৰ্গীৰ মাংসৰ খুচুৰা মূল্য হৈছে 280 টকা গ্ৰামাঞ্চলৰ ভিতৰত 300 টকাৰ পৰা ক'ৰবাত 320 টকা পৰ্যন্ত চুইছেগৈ নিৰ্বাচনৰ পিছতে এতিয়া পাইকাৰীৰ দাম বৃদ্ধি হৈ 180 টকা প্ৰতি কেজি পালেগৈ গোটা ব্ৰইলাৰৰ দাম সবজৰে অচল হৈ আছে শিৱসাগৰ জয়সাগৰস্থিত পশুপালন বিভাগৰ দুগ্ধ উন্নয়ন বিভাগৰ দুগ্ধ শীতলীকৰণ কাৰ্যালয়টো 6 বছৰত এটাও কাম কাজ হোৱা নাই চৰকাৰী কেন্দ্ৰটোত অথচ লাখ লাখ টকা ব্যয় কৰিছে কেন্দ্ৰটোৰ বাবদ গৰা খহনীয়াৰ কবলত গহপুৰ দক্ষিণাঞ্চলৰ নৈপৰীয়া ৰাইজ গৰা খহনীয়াৰ ৰোধৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই ভাগৰি পৰা ৰাইজে এবাৰ গৰা খহনীয়াৰ ৰোধৰ বাবে নদীৰ পাৰত আগবঢ়ালে পূজা অৰ্চনা উত্তৰ গুৱাহাটীত বনীয়া পুঁজিপতিয়ে এবাৰ ঐতিহাসিক স্মৃতিচিহ্নত চলালে সাঁতোৰা আহোম যুগৰ ঐতিহাসিক ৰংমহল বৰ্গৰ ধ্বংস কৰি বনীয়া কয়লা শৰ্মা নামৰ লোকজনে চলাইছে এক্সিবিচন বন্ধ হোৱাৰ দিশে ৰাজ্যৰ 33খনকৈ অপৰাধী শিক্ষিত উচ্চতৰ মাধ্যমিক বিদ্যালয় যোৰহাট জিলাৰ 3খন চৰকাৰী বিদ্যালয়ো বন্ধ হোৱাৰ দিশে আনহাতে কোনো লিখিত নিৰ্দেশনা নিদিয়াকৈ হঠাৎ বন্ধ কৰি দিলে দৰ্পণ পৰ্টেল ধনৰ অভাৱৰ বাবে ঘৰলৈ আনিব পৰা নাই পাটনাত চিকিৎসাধীন বেবেজিয়াৰ দক্ষিণপাত হাতীগড়ৰ এগৰাকী যুৱকক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈ পাটনাত চিকিৎসাধীন হৈ আছে বিপ্লৱ দাস নামৰ যুৱকজন চিকিৎসালয়ত ধন পৰিশোধ কৰিব নোৱাৰাত বিপ্লৱক ৰিলিজ কৰা নাই চিকিৎসালয় কৰ্তৃপক্ষই বন্দাস্থিত অসম ৰুফিং নামৰ উদ্যোগটোৱে চৰকাৰী নীতি নিৰ্দেশনা উলংঘা কৰাৰ অভিযোগ অনুসৰি উদ্যোগ কৰ্তৃপক্ষই জনস্বাস্থ্যলৈ ভাবুকি কঢ়িওৱা ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ কৰি উদ্যোগটোৰ সামগ্ৰী প্ৰস্তুত কৰিছে অসম ৰুফিং উদ্যোগ কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে বৰ্জনীয় ৰাসায়নিক আৱৰ্জনাই অঞ্চলটোৰ বহু গছ গছনি মাৰি পেলাইছে স্থানীয় বাসিন্দাসকলে অভিযোগ কৰা মতে উদ্যোগটোৰ পৰা ওলোৱা ৰাসায়নিক আৱৰ্জনাই ভূগৰ্ভৰ পানী দূষিত কৰিছে অসম ৰুফিং উদ্যোগটোৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত চলোৱা জৰীপৰ বুন্দাৰ বিভিন্ন অঞ্চলৰ পানীত ফ্লৰাইড আৰু আৰ্চেনিকৰ উপস্থিতি ধৰা পৰিছিল শেহতীয়াকৈ ভৱেন ভূঞা নামৰ এজন লোকে দিয়া অভিযোগৰ ভিত্তিত কামৰূপ মহানগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে চলোৱা তদন্তত পোহৰলৈ আহিছে বহু অনিয়মৰ তথ্য গুৰুতৰভাৱে অসুস্থ প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো জি এম চি এইচত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ আঞ্চলিকতাবাদী নেতাগৰাকী অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি তথা ৰঙিয়া বিধানসভা সমষ্টিৰ 3 বাৰৰ বিধায়ক আছিল থানেশ্বৰ বড়ো কলিয়াবৰত গৰম মৃতদেহ উদ্ধাৰ কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ 19 নম্বৰ বাগানত উদ্ধাৰ হৈছে গৰম মৃতদেহ 2-3 দিনৰ পূৰ্বে গড়টো মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে খাদ্যৰ সন্ধানত কাজিৰঙাৰ পৰা ওলাই আহি কেইবাটাও গড়ে বিচৰণ কৰি আছে চাহ বাগিচাখনত কলিয়াবৰ কেলিডেন চাহ বাগিচাত বন্যহস্তীৰ আক্ৰমণত নিহত এগৰাকী বৃদ্ধা নিশা ঘৰৰ পৰা বাহিৰলৈ ওলাই আহোঁতে লুচিয়া একা নামৰ বৃদ্ধাগৰাকীক আক্ৰমণ কৰে হাতীয়ে গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক টি এম চি এইচলৈ প্ৰেৰণ কৰা হয় যদিও চিকিৎসালয়তে মৃত্যু হয় নগাঁও বতদ্ৰৱা সংযোগী গড়কাপ্তানী পথৰ কদমনিত পথ দুৰ্ঘটনা ককাকে স্কুলৰ পৰা নাতিনীয়েকক চাইকেলেৰে লৈ গৈ থকা অৱস্থাত পিছফালৰ পৰা তীব্ৰ পিকিপ আছে খুন্দা মাৰি গুৰুতৰভাৱে আহত হৈছে দুয়ো আহত দুয়োকে বতদ্ৰৱা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৃষ্ণাই নৈৰ ওপৰত থকা গড়কাপ্তানী বিভাগৰ এখন লুৰ দলঙত একাংশ দুষ্ট চক্ৰৰ চুৰি কাৰ্য এই ঘটনাত স্থানীয় ৰাইজে লোহাৰ খুঁটা কাটিবলৈ ব্যৱহাৰ কৰা এখন হাইড্ৰ বাহন জব্দ কৰাৰ লগতে বাহনখনৰ চালকক আটক কৰে যদিও ঘটনাস্থলীৰ পৰা আন দুজনে পলায়ন কৰে
বৰখনৰ অভাৱত অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বহু বাগিচা নষ্ট হোৱাৰ আশংকা শোণিতপুৰৰ ঢিকিয়াজুলিৰ ৰাজচকৰ বৰচলা অঞ্চলত বৰষুণ নোহোৱাৰ বাবে দুখৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা চাহপাতৰ খেতিত প্ৰভাৱ পৰিছে মুমলিগড়া এনআৰএলৰ প্ৰগতি দুৱাৰত স্থানীয় লোকক বঞ্চনা কৰাৰ অভিযোগত উত্তাল প্ৰতিবাদ বহিৰাগত শ্ৰমিকক প্ৰগতি দুৱাৰতে আবদ্ধ কৰি আছো আৰু স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰে মুকাখাটত ডিফল চাহ বাগিচাৰ লতাবাৰী ডিভিজন কৰ্মবিৰতি পালন কৰি শ্ৰমিকসকলে ধৰ্ণা কাৰ্যসূচী পালন কৰে ডিভিজন মেনেজাৰে দুজন শ্ৰমিকক কামত গাফিলতি কৰাৰ অজুহাতত বেয়া কথা কৈ গালি গালাজ কৰাৰ লগতে শাৰীৰিকভাৱে অপদস্থ কৰাৰো অভিযোগ তামুলপুৰৰ অন্তৰ্গত ভাৰত ভূটান সীমান্তৰ নতুন বস্তি আঙাৰকাটাত স্থানীয় ৰাইজে সংবাদমেলৰ আয়োজন কৰে অঞ্চলটোত মাদক দ্ৰব্য বন্ধ কৰিবলৈ স্থানীয় ৰাইজে সংবাদমেলৰ আয়োজন কৰে বিদ্যালয়ৰ সন্মুখত মাদক দ্ৰব্যৰ ব্যৱহাৰ কৰা অজিত বিশ্বাস নামৰ লোকজনক লৈ আয়োজন কৰা হয় সংবাদমেল অসমৰ পৰা যাবলগীয়া হজযাত্ৰীৰ ডিঙিত বাধ্যতামূলকভাৱে থাকিব অসমীয়া গামোচা মক্কাৰ মদিনাত হজযাত্ৰীসকলক মানুহৰ ভিৰৰ মাজত যাতে হেৰাই নাযায় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে উত্তৰ পূব হজ কমিটীয়ে খাদ্যবস্তুৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল ভট্টাচাৰ্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে ব্যৱস্থা লওক অন্যথা জাতীয় সংগঠনটোৱে আন্দোলন কৰাৰ হুংকাৰ ছাত্ৰ নেতাগৰাকীৰ গাহৰি পালনেৰে স্বাৱলম্বী ৰঙাপাৰা দিবাকৰ বসুমতাৰী নামৰ যুৱকজন ফুলবাৰীৰ বেঙানাবাৰীৰ যুৱকজনে বিগত প্ৰায় দহ বছৰ ধৰি গাহৰি বিক্ৰী কৰি বছৰত তিনিৰ পৰা চাৰি লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কোকৰাঝাৰৰ অন্থাই গোলাৰ ক্ষুদ্ৰ ব্যৱসায়ী ধনঞ্জয় নাৰ্জাৰীৰ সফলতা ধনঞ্জয় প্ৰস্তুত কৰা সোমখৰ হাৰ্বেল হেয়াৰ অইলে ক্ৰেতা ৰাইজৰ মাজত বিপুল সমাদৰ লাভ কৰিছে লগতে ধনঞ্জয় নাৰ্জাৰী এই হেয়াৰ অইলে কোকৰাঝাৰ গুৱাহাটী দিল্লী আদি বিভিন্ন স্থানতো বজাৰ দখল কৰিছে সদ্যঘোষিত চি বি এছ ই উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত সৰ্বভাৰতীয় পৰ্যায়ত সপ্তম স্থান আৰু উত্তৰ পূবৰ ভিতৰত প্ৰথম স্থান দখল কৰে তেজপুৰৰ অনুজা বেজবৰাই ডিব্ৰুগড় শিক্ষা ভেলী নামৰ শিক্ষানুষ্ঠানখনত অধ্যয়ন কৰিছিল অনুজাই সদ্যঘোষিত চি বি এছ ইৰ দশম শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলত উজলিল শিৱসাগৰৰ পূৰ্ণ বিকাশ কেন্দ্ৰ বিদ্যালয় শিক্ষানুষ্ঠানখনৰ পৰা এইবাৰ অৱতীৰ্ণ হোৱা এশ এগৰাকী ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত এশ শতাংশ উত্তীৰ্ণ শিৱসাগৰ দিচাং ৰজাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় শিক্ষাৰ্থী মঙলবাৰী এইসকল কৃতী ছাত্ৰ ছাত্ৰীক ইউথ এডুকেটিভ এল এল পি নামৰ সংস্থাটোৱে সম্বৰ্ধনা জনায় প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে কলিয়াবৰৰ এগৰাকী ব্যক্তিৰ প্ৰশংসনীয় পদক্ষেপ বাট পথ হাট বজাৰ আদি ৰাজহুৱা স্থানত বিনামূলীয়াকৈ মূল্যৱান গছপুলি বিতৰণ কৰে কলিয়াবৰৰ কুদুৰত আলী নামৰ লোকজন হাজোৰ খনিয়াদী আৰিফ ৰাজা নামৰ যুৱকজন এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত কিয়নো প্ৰয়াত অভিনেতা কিশোৰ দাসৰ দৰে হাইলাক দেখিবলৈ একে আৰিফ ৰাজা আৰিফৰ প্ৰতিটো অভিনয় আৰু চাল চলনো কিশোৰৰ দৰে কমলপুৰৰ এটি অত্যাধুনিক পৰিচৰ্চা কেন্দ্ৰ মুকলি কৰিলে জনপ্ৰিয় ইউটিউবাৰ বেতাল আৰু নিপুৱে পৰিচৰ্চা কেন্দ্ৰটি মুকলি কৰি ইউটিউবাৰ দুগৰাকীয়ে সকলোকে শৰীৰচৰ্চা কেন্দ্ৰটোলৈ আহি নিজকে ফিট ৰাখিবলৈ আহ্বান জনায় অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ এল এন টি এডুটেক আৰু অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ মাজত সম্পাদিত হয় এক বুজাবুজি চুক্তি এই চুক্তিখন স্বাক্ষৰ কৰে অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এন চি তালুকদাৰ আৰু এল এন টি এডুটেকৰ বিজনেছ হেড তথা কলেজ সংযোগ এম এফ ফেবিনে গুৱাহাটী এপল' হাস্পাতালত অভিনেতা যতীন বৰা পত্নী আৰু কন্যাৰ সৈতে আহি হাস্পাতালত স্বাস্থ্য পৰীক্ষা কৰিলে অভিনেতাগৰাকীয়ে প্ৰকৃততে নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ হৈ নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰিবলৈহে হাস্পাতালত উপস্থিত হয় অভিনেতাগৰাকী কাজিৰঙাৰ এহাল বাঘ বাঘিনীৰ এক মধুৰ দৃশ্য ভাইৰেল হৈছে সামাজিক মাধ্যমত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গহীন নিৰ্জন বননীত এই বিশেষ দৃশ্য কেমেৰাত বন্দী কৰিছিল টুৰিষ্ট গাইড বিতুমন কলমে গুৱাহাটীৰ ৰাজগড় নিবাসী লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা সতীশ চন্দ্ৰ তালুকদাৰৰ বিয়োগ সোমবাৰে নিজ বাসগৃহত বাৰ্ধক্যজনিত কাৰণত শেষ নিশ্বাস ত্যাগ কৰে অভিযন্তাগৰাকীয়ে গুৱাহাটী আই পি এলৰ উন্মাদনা বুধবাৰে বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু পাঞ্জাব কিংছৰ মাজৰ খেল ইতিমধ্যে গুৱাহাটীত বাহৰ পাতিছে দুয়োটা দলৰ খেলুৱৈয়ে দেওবাৰে টীম পাঞ্জাব কিংছ উপস্থিত হোৱাৰ পিছতে সোমবাৰে সন্ধিয়া উপস্থিত হয় সঞ্জু বাহিনী ইতিমধ্যে সোমবাৰে বৰ্ষাপাৰাত অনুশীলন চলালে পাঞ্জাব কিংছে মঙলবাৰে বৰ্ষাপাৰাত অনুশীলন চলাব ৰাজস্থান ৰয়েলছে প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে বুধবাৰে হোম গ্ৰাউণ্ড বৰ্ষাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পাঞ্জাব কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু বাহিনী 19 মে'ত বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰি 19 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ আৰু 8 পইণ্টেৰে পাঞ্জাব কিংছ আছে দহ নম্বৰত গুৱাহাটীত উপস্থিত হোৱা ৰাজস্থান ৰয়েলছ দলটোক ৰখা হৈছে সোণাপুৰৰ মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত যাৰ পৰিপ্ৰেক্ষিতত সোণাপুৰৰ মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত পূৰ্বতকৈ অধিক কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা ৰিজৰ্টত প্ৰৱেশ কৰাৰ পূৰ্বে প্ৰতিখন বাহন আৰু লোকক কৰা হৈছে তালাচী আই পি এলৰ খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে আই পি এলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্তৰ সংবাদমেলযোগে অৱগত কৰে কেতবোৰ নিৰ্দেশনা বুধবাৰে সন্ধিয়া চাৰে সাত বজাত আৰম্ভ হ'বলগীয়া
খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ বাহন চলাচল কৰিব নোৱাৰিব আনহাতে বৰহাপাৰা সমীপৰ সকলো পথত খেলৰ দুদিন বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ বাবে বন্ধ থাকিব কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব বিয়লি 3 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট ৫০০ গাড়ী পার্কিংৰ সুবিধা কৰা হৈছে সম্পাৱতী খেলপথাৰ দতালপাৰা লুটুমা ফিল্ড ৰোলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব আইপিএলত উজ্জ্বলি উঠিছে অসমৰ ৰিয়ান পৰাগ ১২খন খেলত মুঠ 483 ৰানেৰে শীৰ্ষৰ ষষ্ঠ স্থানত আছে ৰিয়ান ৰিয়ানক লৈ আশাবাদী উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী ৰিয়ান অনুৰাগীয়ে ৰাজস্থান ৰয়েলছত গুৱাহাটীত হ'বলগীয়া বুধবাৰ খেলক লৈ উৎসাহী আৰু আইপিএল প্ৰেমীৰ সু খবৰ বুধবাৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া আইপিএলৰ সময়ছোৱাত বতৰ ফৰকাল হৈ থাকিব বৰষুণে বিধি পঠালে দিয়াৰ সম্ভাৱনা নাই গুৱাহাটীস্থিত বৰহাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব হাই ভল্টেজ মেচ দিল্লী চাৰিখনক হাস্পতাললৈ ভাবুকি ইমেইল যোগে বোমাৰে উৰুৱাই দিয়াৰ ভাবুকিৰ পাছতে তৎপৰতা দিল্লী আৰক্ষী দীপচান বন্ধু চিকিৎসালয় জিটিবি হাস্পতাললৈ ইমেইল যোগে বোমাৰে উৰুৱাৰ ভাবুকি গাজাদ্বীপ আৰু হেডগেৱাৰ চিকিৎসালয়লৈ ভাবুকি মহানগৰী মুম্বাইত ৰুষ্ট প্ৰকৃতি সোমবাৰে হঠাৎ অহা ধূলি ধুমুহাই মুম্বাইত চলাই গ'ল ধ্বংসলীলা ধুমুহাৰ মাজতে শিৱাজী পাৰ্কৰ ঘাট কপৰাত সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা মুম্বাই শিৱাজী পাৰ্কৰ ঘাট কপৰাত প্ৰকাণ্ড হৰ্ডিং পৰি ভাঙি চুৰমাৰ হ'ল এটা পেট্ৰল পাম্প লগতে 15জনকৈ লোকৰ নিহত হোৱাৰ লগতে কেইবা শতাধিক লোকো আহত অৱস্থাত আছে এতিয়ালৈকে 88গৰাকী লোকক উদ্ধাৰ কৰিছে এনডিআৰএফে হৰ্ডিং পৰি ধ্বংসস্তূপত পৰিণত হৈছে পেট্ৰল পাম্পটো ঘাট কপৰাত বৰ্তমানো যুদ্ধকালীন ক্ষিপ্ৰতাৰে উদ্ধাৰ অভিযান চলি আছে শিৱাজী পাৰ্কৰ ঘাটকপৰা ঘটনাস্থলী পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী একনাথ সিন্ধে লগতে হৰ্ডিং পৰি নিহত হোৱাৰ পৰিয়ালক 5 লাখ টকাকৈ আৰ্থিক সাহাৰ্য ঘোষণা কৰা হৈছে মুম্বাইৰ এই ঘটনা সন্দৰ্ভত হৰ্ডিং লগোৱা বিজ্ঞাপন প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে মুম্বাই আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ হৈছে কেৱল ঘাটকপৰাতে নহয় মুম্বাইৰ ভিন্ন প্ৰান্তত ধূলি ধুমুহাই চলালে সংঘাৰী ৰোগ ধূলি ধুমুহাৰ ফলত সোমবাৰে সাময়িকভাৱে বন্ধ কৰি দিয়া হৈছিল ছত্ৰপতি শিৱাজী মহাৰাজ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ সেৱা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি অনাগত 24 ঘণ্টাত মুম্বাই তথা দাঁতি কাষৰীয়া অঞ্চলত বজ্ৰপাতৰ লগতে মুষলধাৰ বৰষুণৰো সম্ভাৱনা আছে বিহাৰৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা সুশীল কুমাৰ মোদীৰ দেহাৱসান ৰাজ্যসভাৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা সুশীল কুমাৰ মোদীৰ 72 বছৰ বয়সত মৃত্যু হয় কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল বিহাৰৰ ভামাশাহ হিচাপে পৰিচিত বিজেপি নেতাগৰাকী মুম্বাই আৰক্ষীৰ বৃহৎ সফলতা অভিনেতা চলমান খানৰ বাসগৃহলৈ গুলীচালনা কৰা আন এটা অভিযুক্ত গ্ৰেপ্তাৰ 14 এপ্ৰিলত অভিনেতাজনৰ বাসগৃহলৈ গুলীচালনা কৰিছিল ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ